গোটাই বিচাৰ প্ৰক্ৰিয়াটো সুশৃংখলিতভাৱে সজাই ভাৰতবৰ্ষৰ বিভিন্ন এনেধৰণৰ গুৰুত্বপূৰ্ণ কেছবিলাকৰ ৰায় কপি তেওঁলোকে সংগ্ৰহ কৰি মহামান্য আদালতত দৃষ্টিগোচৰ কৰাই এই প্ৰক্ৰিয়াটোত যিটো ভূমিকা গ্ৰহণ কৰিলে তেখেতলোকলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ঘটনাৰ পাছদিনাই প্ৰথম শ্ৰীমুখীনক তদন্তকাৰী বিষয়া অভিষেক বগৰীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পাছদিনাখন নিশা আঞ্জন কৰিবলগীয়া মনোধকক গ্ৰেপ্তাৰ কৰিবলৈ ওচৰত আৰক্ষীয়ে সঠিক তদন্ত কৰি সেই সময়ৰ আৰক্ষী অধীক্ষক দেৱজ্যোতি মুখাৰ্জী ডাঙৰীয়া, এডিচনেল এছ পি ধৰ্মেন্দ্ৰ দাস ডাঙৰীয়া, চাৰ্কুল ইঞ্চপেক্টৰ যতীন বৰা ডাঙৰীয়া, ডি এছ পি প্ৰফুল্ল বৰা ডাঙৰীয়া, সকলৰ তৎপৰতাত আৰক্ষীয়ে সঠিকভাৱে তদন্ত কৰি 90 দিনৰ ভিতৰত 2জন পদকীয়া দোষী সাব্যস্ত কৰি পেলাই অভিযোগনামা দাখিল কৰিছিলে। সেই গোচৰৰ ভিত্তিত যোৱা অক্টোবৰ 2017 তাৰিখৰ পৰা আমাৰ এডিচনেল যে এডিচনেল ডিষ্ট্ৰিক্ট ছেচন জাজ মাননীয় এন সেনাবায়া দেউৰীক আদালতত সেই গোচৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিলে। সেই গোচৰত আমি চৰকাৰী পক্ষৰ ফালৰ পৰা মুঠ 19জন সাক্ষী আমি সাক্ষ্য প্ৰদান কৰিছিলোঁ আৰু অপৰাধীজনৰ হৈ তেওঁলোকৰ পক্ষৰ পৰা 3গৰাকী সাক্ষীয়ে সাক্ষ্য প্ৰদান কৰিছিলে। উভয় পক্ষৰ যুক্তি শুনানিৰ পাছত, সাক্ষ্য গ্ৰহণৰ পাছত যোৱা 24/7/2018 ইংৰাজী তাৰিখে মাননীয় হোজাই অতিৰিক্ত জিলা সত্ৰ ন্যায়াধীশ এন সেনাবায়া দেউৰী আদালতে 2জনক দোষী সাব্যস্ত কৰিছিল আণ্ডাৰ ছেকশ্যন 302, 376A আৰু 201 IPC। আজি তেওঁলোকৰ শাস্তি ঘোষণা কৰাৰ কথা আছিল, সেই মৰ্মে আজি এটি শুনানি অনুষ্ঠিত হয় শাস্তি সম্পৰ্কে। শুনানিৰ অন্তত মাননীয় ন্যায়াধীশ মহোদয়ে পদকীয়া ছেলিম উদ্দিনক ভাৰতীয় দণ্ডবিধি আইনৰ 201 আৰু 302 ধাৰাত দোষী সাব্যস্ত কৰি তেখেতক যাৱজ্জীৱন কাৰাদণ্ড, সশ্ৰম কাৰাদণ্ড দ্বিতীয় আৰু 20,000 টকা জৰিমনা দিছে। আৰু তেওঁ এই গোটেই জেলত থকা অৱস্থাত কোনো তেওঁ বাহিৰলৈ ওলোৱাৰ সুবিধা নাপাব। আনজন পদকীয়া মনু হওক, তেখেতক 376A, 201 আৰু 302 এইকেইটা ধাৰাত তেখেতক দোষী সাব্যস্ত কৰা হৈছে। 201 যিটো ধাৰা আছিল তাত তেওঁ 7 বছৰ আৰু 20,000 টকা জৰিমনা বিধা হৈছে। আন দুটা ধাৰা 376A আৰু 302 এই দুয়োটা ধাৰাতে পদকীয়া মইনুল হকক মাননীয় ন্যায়াধীশ এন সেনাবায়া আদালতে মৃত্যুদণ্ডৰে দণ্ডিত ঘোষণা কৰিছে। সবৰ প্ৰথমতে মই সকলো ইনভেষ্টিগেশ্যনত আমাৰ যোন টীম আছিলে সকলোকো মই কংগ্ৰেচুলেশ্যনছ মই জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ আমাৰ পুলিচ আমাৰ ছিনিয়ৰ অফিচাৰসকলে যিখিনি মোক গুৰুত্বপূৰ্ণ এডভাইচ বা গাইডেন্স দিছিলে তদন্ত কালত, সেইকাৰণে মই ধন্যবাদ বিশেষকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আজি ফাঁচি দিয়াটো আমি বিচাৰিছোঁ। কি ফাঁচি দিব বিচাৰে আপোনাৰ? ফাঁচি দিয়া, ফাঁচি দিয়াটো বিচাৰিছোঁ। এবছৰ আমি ৱেইট কৰিলোঁ, আজি যেতিয়া ৰায় দিব জাজে আমি ফাঁচি দিয়াটোৱে বিচাৰিছোঁ, যাতে দ্বিতীয়বাৰ কোনো ব্যক্তিয়ে যাতে এনেকুৱা মানে এনেকৈ আৰু দ্বিতীয়জনে এনেকুৱা এটা কাম কৰিব নোৱাৰে। আৰু মানে আমি ভাবিছোঁ কি, ৰাইজৰ ওচৰত অপেন ফাঁচি দিব লাগে, অপেন ফাঁচি দিয়াটো যাতে ৰাইজে সকলোৱে দেখক সিহঁতৰ শাস্তিটো, আমি সেইটোৱে বিচাৰিছোঁ।